দেৰগাঁৱত সম্প্ৰীতিৰ অভাৱ নাই। দেৰগাঁৱত থকা এটি হিন্দু সম্প্ৰদায়ৰ পৰিয়ালৰ বিপদৰ সময়ৰ কাষত থিয় দিছে 3 নং গেটৰ মুছলিম সমাজৰ যুৱকসকল। গোলাঘাট মেৰাপানীৰ মাধুৰ্য সোণোৱালে আকাশচোৱাৰ সপোনেৰে দেৰগাঁৱৰ 3 নং গেটত থাকিবলৈ তেওঁৰ পৰিয়ালৰ সৈতে, পাছত কৰ্মৰ সন্ধানত বাংগালোৰত কাম কৰি আছিল। যোৱা 27 নৱেম্বৰ তাৰিখে যুৱকজনৰ বেমাৰ হোৱাৰ ফলত মৃত্যু হয়। বাংগালোৰত থকা অসমৰ যুৱক আৰু অসমীয়াসকলৰ সহায়ত তেওঁৰ মৃতদেহ গুৱাহাটীলৈ অনা হয়। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে মৃতদেহ গুৱাহাটীৰ পৰা দেৰগাঁৱলৈ আনিব নোৱাৰাত আজি দেৰগাঁও 3 নং গেটৰ মুছলিম যুৱকসকলে মৃতদেহ অনাৰ ব্যৱস্থা কৰি দিয়াৰ লগতে অন্যান্য সহায় সহযোগ আগবঢ়ায়। এনে কাৰ্যই পুনৰ শংকৰ আজানৰ দেশৰ সম্প্ৰীতি আৰু ভাতৃত্ববোধৰ এনাজৰীডাল যে কোনো ভাঙিব নোৱাৰে তাৰে প্ৰমাণ কৰিলে। দেৰগাঁৱৰ পৰা সত্যজিৎ হাজৰিকাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।